হয় নিশ্চয়কৈ এতিয়া ক'ব লাগিব ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ৰাসৰ প্ৰস্তুতি তুংগত হৈ উঠা পৰিলক্ষিত হৈছে আৰু ইয়াৰ সমান্তৰালকৈ যি জাগীৰোদবাসীও কিন্তু পিছ পৰি থকা নাই এই ৰাস উদযাপনৰ ক্ষেত্ৰত আৰু ইতিমধ্যে জাগীৰোদৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে ৰাস উদযাপনৰ বাবে প্ৰস্তুতি তুংগত কৰি তোলা পৰিলক্ষিত হৈছে। মই এতিয়া উপস্থিত আছোঁ জাগীৰোদৰ বাগজাপত আৰু বাগজাপ আঞ্চলিক যি ৰাস মহোৎসৱ এই ৰাস মহোৎসৱ উদযাপন সমিতিও এইবুলি তেওঁলোকে ৰাস উদযাপনৰ বাবে তেওঁলোকে প্ৰস্তুতি তুংগত কৰি তোলা পৰিলক্ষিত হৈছে। এইবুলি যি বাগজাপ আঞ্চলিক ৰাস মহোৎসৱৰ মহাৰজত জয়ন্তী আৰু এই মহাৰজত জয়ন্তী উপলক্ষে ইতিমধ্যে যি তেওঁলোকৰ আখৰা কৰি থকা দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে শেষ যি আখৰা এই আখৰা ইতিমধ্যে আখৰাত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে। বিভিন্ন যিসকল মহিলা আছে এই মহিলা লগতে যিসকল যুৱতী এই যুৱতীসকল এনেদৰে এতিয়া যি ৰাস উদযাপনৰ বাবে তেওঁলোকে যি আখৰা এই আখৰা কৰি থকা পৰিলক্ষিত হৈছে। মই এগৰাকী ইয়াৰ আয়োজক আছে এই যিহেতু এইবাৰ মহাৰজত যি জয়ন্তী বাগজাপ আঞ্চলিক ৰাস মহোৎসৱৰ এই সম্পৰ্কে সবিশেষ আমি জানিব বিচাৰিম। আমাৰ লগত আয়োজক আছে, কি ক'ব? একচুৱেলি যোৱা বছৰে আমাৰ এই ঐতিহ্যমণ্ডিত বাগজাপ আঞ্চলিক ৰাসোৎসৱে 75 বছৰ সম্পূৰ্ণ কৰিলে, এই বছৰ স্বীকৃততম বৰ্ষ। যোৱা বছৰে আমাৰ মহাৰজা জয়ন্তী এটা পৰিকল্পনা আছিলে, কাৰ্যসূচীসমূহৰ বাবে আগবাঢ়িছিলে, কিন্তু বিশ্বজুৰি হোৱা কোভিড মহামাৰীৰ বাবে এই কাৰ্যসূচী বাতিল কৰি এই বছৰ আঞ্চলিক ভক্তপ্ৰাণ যে এই মহাৰজাত জয়ন্তীৰ কাৰ্যসূচী সম্পূৰ্ণ অনুষ্ঠিত হোৱাকৈ অৰ্থাৎ কোভিড প্ৰট'কলৰ মাজত চৰকাৰে যিখিনি নিৰ্দেশনা দিছে সেই নিৰ্দেশনা মানি আয়োজন কৰাৰ সিদ্ধান্ত কৰা হৈছে। এই কাৰ্যসূচী আৰম্ভ হোৱা 17 নৱেম্বৰ তাৰিখে আমাৰ অধিবাস। এই অধিবাস কেইজনমান ভকত আৰু গায়ন বায়নে সন্ধিয়া 7 বজালৈকে কৰিব, 2 ঘণ্টামানৰ প্ৰগ্ৰাম। 18 নৱেম্বৰ তাৰিখে আমাৰ দিনৰ ভাগৰ নাম প্ৰসংগ আছে, আমাৰ বৈদিক কৰ্মখিনি আছে। সন্ধিয়ালৈ আঞ্চলিক মহিলাসকলে আৰু এইবাৰ ৰাস তেওঁলোকে ৰাস ভাওনা কৰিব, এইবাৰ মহিলাৰ লগত ল'ৰাও সংযোজন কৰা হৈছে। 19 নৱেম্বৰ তাৰিখে দিনটোৰ নাম প্ৰসংগ আছে, আমাৰ বৈদিক কৰ্মখিনি আছে, পূজা আছে। সন্ধিয়ালৈ আঞ্চলিক যুৱক যুৱতীসকলে এখন নাটক মঞ্চস্থ কৰিব। আৰু 20 নৱেম্বৰ তাৰিখে আমাৰ পুৱাৰ ভাগত আমাৰ শোভাযাত্ৰা আছে, সাংস্কৃতিক শোভাযাত্ৰা, নাম প্ৰসংগ আছে। তাৰপিছতে 1 বজাৰ পৰা এখন মুকলি সভা, তাত আমাৰ কেইগৰাকী বিশিষ্ট অতিথি উপস্থিত থাকিব। অসম সত্ৰ মহাসভাৰ সম্পাদক প্ৰধান নিজেই উপস্থিত থাকিব, লগতে এখন স্মৰণিকা এই নাখনে উন্মোচন কৰাৰ সিদ্ধান্ত কৰা হৈছে। স্মৰণিকাখন আপোনাৰ উন্মোচন কৰিব গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক ডক্টৰ উপেন ৰাভা হাকাচনে। সেইদিনাখনে ৰাতি মানে নহয় ঠিক ৰাতি নহয় সন্ধিয়াৰ ভাগত আপোনাৰ ঠিক 10 বজাৰ ভিতৰত সমাপ্ত হোৱাকৈ উজনি অসমৰ চৰাইদেউৰ পৰা এটি সাংস্কৃতিক দলে এখন নাট মঞ্চস্থ কৰিব, মৎস্য অৱতাৰ। তাৰ পিছদিনা অৰ্থাৎ 21 নৱেম্বৰ তাৰিখে 20 নৱেম্বৰ ক্ষমা কৰিব 20 নৱেম্বৰ তাৰিখে আমাৰ সামৰণি হ'ব কেইগৰাকীমান আঞ্চলিক মহিলাৰ নাম প্ৰসংগ কৰে। আমাৰ অনুষ্ঠানসমূহ ঠিক এনেকুৱা ধৰণৰ নিশ্চয়কৈ এতিয়া ক'ব লাগিব, যিহেতু বাগজাপ আঞ্চলিক যি ৰাস উদযাপন যি আঞ্চলিক যি ৰাস উদযাপন সমিতি আছে তেওঁলোকৰ এইবেলি মহাৰজ জয়ন্তী, সেয়েহে অতি উলমালৰে 5 দিনীয়া যি কাৰ্যসূচী এই কাৰ্যসূচীৰে তেওঁলোকে ৰাস এইবেলি উদযাপন কৰিব। আৰু মই ভিডিঅ' লেন্সক মই দেখাবলৈ অনুৰোধ কৰিছোঁ, এনেদৰেই যিসকল মহিলা বা যিসকল যুৱতী আছে তেওঁলোকে যি ৰাসৰ যি শেষ যি আখৰা এই আখৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। এনেদৰেই এতিয়া যি ৰাস ৰাজ্যজুৰি ৰাস মহোৎসৱৰ প্ৰস্তুতি তুংগত হৈ তোলা পৰিলক্ষিত হৈছে। মই পুনৰ ভিডিঅ' জানিছোঁ মই দেখাবলৈ অনুৰোধ কৰিছোঁ, এনেদৰে এতিয়া যি খোল এই খোলৰ যি তাল এই যি খোলৰ তালে তালে এই যিসকল গোপী আছে এই গোপীসকলে নৃত্য পৰিৱেশন কৰি থকা দেখিবলৈ পোৱা গৈছে। মই এগৰাকী আন এগৰাকী আয়োজক আছে, মই তেখেতৰ সৈতে কথা পাতিবলৈ বিচাৰিম। এইবুলি আপোনালোকে কেনেধৰণৰ ৰাস উদযাপন কৰিবলৈ প্ৰয়াস কৰিছে? নমস্কাৰ, আমাৰ এইবাৰ বাগজাপ আঞ্চলিক ৰাস উৎসৱৰ মহাৰজত জয়ন্তী বৰ্ষ আমি উদযাপন কৰিবলৈ বিচাৰিছোঁ। আমি কোভিডৰ সমস্ত নীতি নিয়ম মানি আমি 7 বজাৰ পৰাই আমি কেলিগোপাল নাটকখনৰ আৰম্ভণি কৰিম, আৰু আমাৰ গোপীসকলকো নিৰ্দিষ্ট বয়সৰ ওপৰৰ গোপীকহে আমি এবাৰ মানে অভিনয়ত মানে সমৰ্থন আগবঢ়াইছোঁ। আৰু এই অনুষ্ঠানটোত আমি অসমবাসী সকলো ৰাইজকেই আমাৰ অনুষ্ঠানৰ উপভোগ কৰিবৰ কাৰণে আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ।
হয় নিশ্চয়কৈ এটা নিশ্চয়কৈ ক'ব লাগিব ৰাস যি উদযাপনৰ বাবে যি প্ৰস্তুতি তেওঁলোকে তুংগত কৰি তোলা পৰিলক্ষিত হৈছে। যিহেতু তেওঁলোকে ক'ভিড প্ৰট'কল মানিয়ে তেওঁলোকে এইবুলি যি ৰাস এই ৰাস মহোৎসৱ যি বাগজাপ আঞ্চলিক যি ৰাস উদযাপন সমিতি এই ৰাস উদযাপন সমিতিয়ে এইবুলি অতি উলহ মালহেৰে উদযাপন কৰিব ৰাস।